Hello everyone, welcome back to my channel. মই নতুন এটা ভ্লগ লৈ আপোনালোকৰ সকলোকে স্বাগতম জনাইছো আৰু আজি একদম বহুত দিনৰ মূৰত এটা ভ্লগ আৰম্ভ কৰিছো ঘৰৰ পৰাই ভ্লগটো আৰম্ভ কৰিছো কাইলৈ শিৱৰাত্রি হলেই নহয় আৰু আপোনালোকৰ ভালনে বাৰু মোৰ বাৰু ভালেই ভ্লগহে কৰা নাছিলো ইমান কেইদিন আজি এতিয়া ৰাতিপুৱা 10:30 মান বাজিছে বোলো ভ্লগ এটা আৰম্ভ কৰোঁ চকচোন কিমান ৰ'দ দিছে একদম চকু মেলিবই পৰা নাই একদম বেলিটো চকুতে পৰিছে প্ৰথমতে প্ৰথমৰ পৰাই দেখাই যাওঁ আমাৰ ফুল কেইজোপামান ফুলিছে ছিজন ফ্লাৱাৰ এই মায়ে মানে ফুলি থাকোঁতেই কিনি অনা হৈছিলে আৰু ডাঙৰতে কিনি আনিছে মানে লগাই দিছিলে তেনেকৈ আৰু ফুলি আছে আৰু এতিয়া তাৰপিছত আৰু এজেলিয়া চেজেলিয়া ফুলিছে দেখাইছোঁ ৰ'ব আপোনালোকক আৰু চাই যাব ভ্লগটো কি পাৰোঁ কি নোৱাৰোঁ মানে দেখাই থাকিম আৰু এফালৰ পৰা কাইলৈ শিৱৰাত্ৰিও যাব লাগিব ক'ৰবাত চাওঁ ক'ত যাওঁ আৰু চাই যাব সেইফালে আমাৰ দেখাইছোঁ আমাৰ বগান ভেলিয়া এজোপা য়েল্ল' কালাৰ আছিলে গল্ডেন য়েল্ল' টাইপৰ বগান ভেলিয়া ফুলজোপা আছিলে সেইফালে ক'ৰবাত আছিলে তাৰপিছত তাত ফেঞ্চিং দিলে মানে আহি পানি ৰুই দিলোঁ একদম ইয়াত গেটৰ ওচৰত ৰুই দিলোঁহি এজোপা ইয়াতে ৰুই দিলোঁ আৰু ধুনীয়াকৈ ফুলিবলৈ লৈছিলে কলিয়াইছিলে কিন্তু ডাঙৰ হৈ পানি একদম গেটৰ বাহিৰ হৈ গ'ল নহয় গেটৰ বাহিৰৰ যোনবোৰ ফুলিবলৈ লৈছিলে ইমান ধুনীয়াকৈ ফুলিবলৈ লৈছিলে কোনেনো ছিঙি লৈ গ'ল একদম এটাও মানে আগ নাই যিমানকেইটা মানে ডাল আছিলে গোটেইবোৰ ছিঙি ছিঙি লৈ গ'ল আৰু এতিয়া মানে যোনকেইটা ভিতৰৰ ফালে আছে সেইবিলাকহে আছে আৰু সেইকেইটাই ফুলিব ভাল লাগে একদম খং উঠি যায় যোনে ছিঙি লৈ যায় মানে এনেকুৱা মানে নিজেও নকৰোঁ আৰু লোকে কৰিলেও বহুত মানে খং উঠে আৰু ফুলি থকা ফুলবোৰ ছিঙিবলৈ মন নাযায় নহয় জানো যোনে কৰিছে মানে একদম বহুত খং উঠি যায় মোৰ যেতিয়া দেখিছোঁ নহয় ইমান খং উঠিছে মোৰ সদায় চাওঁহি ন ফুলিছে ফুলিছে বুলি যদি কোনোবাই ছিঙি লৈ যায় ইমান বেয়া লাগে এফালে এজেলিয়াজোপা ফুলিছে এবাৰ ফুলাটো অকণমান সেৰেঙা হৈছে ফুল নাই কি একেবোকে দেখাই থাকিম আৰু আপোনালোকক মায়েতো কৈ গৈছে কি একেখিনিকে দেখাই আছে ফুলকে মোৰ লাজ হৈছে দেখাবলৈ এতিয়া এইফালে আনি থৈছে ছিজন ফ্লাৱাৰ ফুলি আছে এইকেইটা ফুলি শেষ হ'ল আপোনালোকক দেখাবই নাপালোঁ বাৰু ভিডিঅ' কৰি পিনি এই এজোপাও ফুলিছে নাম নাজানো খালি বেলেগ বেলেগ কালাৰৰ আনিছিলে আৰু এইখিনি পিটনি আনিছিলে ফুলিছে ফুলি শেষ হ'ল আৰু ফুলিও আছে বাৰু ডাঙৰকৈ আনিছিলে একদম একজোপাকৈ আনিছিলে ইয়াত ভৰাহে দিছে এইফালে কলঞ্চো এজোপা ফুলিছে য়েল্ল' কালাৰ এজোপা প্ৰথমবাৰ ফুলিছে যোৱা বছৰ আনিছিলোঁ য়েল্ল' কালাৰটো যোৱাটো পানিছিলোঁ আৰু মায়ে এইটো পিংক কালাৰ এটা একেটা টাবতে ৰুই পঠিয়ালে নেকি এইটো পাতটো বেলেগ এইটো এটা পাত বেলেগ চাওক ফুলা নাই এইটো এবাৰ আৰু এটা এইটো ৰেড কালাৰ ফুলি আছে এপহীয়া তাৰপিছত এয়া চকুলেণ্ড এনেকৈ এইটো ছিঙি গৈছিলে ইয়াতে ৰুই দিলে তাৰপিছত এইবোৰ ছিঙি ছিঙি যায় এইটো ডংকি তেলটো ইয়াতে ৰুই দিছে ইয়াতে হৈ যাব ধুনীয়াকৈ এগালমান এইটো চক এইটো ধুনীয়া হৈছে ইয়াতে মানে ছিঙি গ'লে মানে ইয়াতে ৰুই থৈ দিছে তাৰপিছত এইটো এটা ডংকি তেলটো এনেকৈ এটা এটাকৈ ছিঙি যায় যে বহুত চনকা হয় এজোপা ইয়াত সেইকাৰণে ছিঙি ছিঙি যায় আৰু ইয়াতে এনেকৈ ৰুই থৈ দিছে ইয়াতে পোখা হৈ হয় ধুনীয়াকৈ ফুলটো নিচিনাকৈ ওলাই আহে আৰু ভাল লাগে এয়া ফুল আৰু নাই ফুল চব দেখালোঁ আৰু দেখুৱাখিনিহে আছে বাকী ফুলবোৰ ফুলি আছে আৰু কিবা গোলাপ ফুলিছে তাৰপিছত বগান বেলিয়া কিবা ফুলি আছে তাৰপৰা ফায়াৰ বল ফুলিছে তাৰপিছত জাৰবেৰিয়া ফুলি আছে সেইবোৰ ফুলি আছে আৰু সেইখিনি আগতে দেখাইছোঁ সেইকাৰণে একেখিনিকে নেদেখাওঁ আৰু সেয়াই আৰু ফুল তাৰপিছত এতিয়া ভাত কেইটামান খাম ৰাতিপুৱা ৰাতিপুৱা ভাত মানে ৰাতিপুৱা মানে কি 11টামান বাজেগৈ তেতিয়া ভাত কেইটামান খাই দিওঁ আৰু এতিয়াতো ওলাই যাবই লাগিব আৰু নেক্সট দিনা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ গধূলিৰ পৰা এতিয়া 6টামান বাজিবই আৰু যিহেতু আজি 6টামানৰ পৰাই পূজা আৰম্ভ হ'ব শিৱৰাত্রি তাকে ওলাই যাবলৈ লৈছোঁ আমাৰ মাৰ্ঘেৰিটাৰ দলঙৰ সিপাৰে মন্দিৰ এটাত আজি প্ৰথমবাৰ যাম তালৈ মা আৰু মই দুজনী ওলাইছোঁ আৰু আপোনালোকক যিমান পাৰোঁ দেখাই থাকিম এতিয়া ওলাই লৈছোঁ চাকি দিবৰ কাৰণে তেন্তে এতিয়া গৈ থাকোঁ আৰু আন্ধাৰেই হ'ল পূৰা একদম বাহিৰ এই আমি গৈ আছোঁ খোজকঢ়া দলংখন পাইছোঁ তাৰপাছত বজাৰখন পাম পূৰা আন্ধাৰ হৈ আছে এতিয়া যাওঁতে ভালেই হৈছে বাৰু বেছি দেৰিও হোৱা নাই আহোঁতে দিগদাৰ হ'ব হ'ব বা কোনো
এতিয়া আমি আহিছো সেন্ট্রাল নামঘৰলৈ যেহেতু এই নামঘৰটোলৈ মই প্ৰথমবাৰ আহিছো আগতে নাম শুনি আছিলোঁ কিন্তু অহা নাই আজি ঘপকে মানে বৰমা এগৰাকী তাতে লগ পালোঁ তেওঁলোকো আহিছে ইয়ালৈ এই নামঘৰটোলৈ সেইটো কাৰণে আমিও লগতে গুচি আহিলোঁ মায়ে ক'লে ব'লা চাবা নামঘৰটো ভালেই হ'ল মিলিব আমি আকৌ মাৰ্ঘেৰিটা চেণ্ট্ৰেল নামঘৰলৈ আহিলোঁ ইয়াতো নাম লৈছিলে ভালেই হ'ল ইয়াতো পালোঁ মনটো ভাল লাগিলে তাতে শিৱৰাত্ৰি তাত চাকি দি আকৌ ইয়াত চাকি দিলোঁহি আমি এতিয়া অলপ নাম ল'লোঁ এতিয়া অলপ পাছত যাম আৰু প্ৰসাদ চখাদ লৈ হয় নাই আকৌ শিৱ মন্দিৰলৈ যাওঁ আকৌ শিৱ মন্দিৰ মায়ে যায় নে নাযায় যাব যাব আকৌ শিৱ মন্দিৰ যাম বুলি কৈছে তাত আকৌ খিচিৰি দিব নতুনকৈ চিনি পাইছোঁ আণ্টিক ইয়াতে আমি মাৰ্ঘেৰিটাৰ বান্ধৱী শাহুৱেকৰ বান্ধৱী আমাৰ মাৰ বান্ধৱী হয় একেলগে আজি ইয়াত অহা মানে কথাই নাছিলে পটককৈ মিলি গ'ল মানে ভালো লাগিলে মানে আহি মাহিনকৈ অহা নহয় কিন্তু পটককৈ মিলি যায় ন কেতিয়াবা তেনেকুৱা হ'ল আৰু সেয়া এইফালে বৰমা আছে তাৰপিছত এতিয়া পখাই পেলাবলৈ পখাত লাগো এতিয়া প্ৰসাদ বিলাইছে আজি শিৱৰাত্ৰি হয় আৰু এয়া লাড্ডুত অলপ ভাং মিক্স কৰি দিছে ভাঙৰ লাড্ডু এতিয়া আকৌ শিৱ মন্দিৰলৈ আহিলোঁ নামঘৰৰ পৰা তাত প্ৰসাদ চখাদ লৈ পিনি আকৌ ইয়াত এতিয়া নাম লৈছে কিমান ধুনীয়াকৈ নাম লৈছে এয়া শুনিম অলপ দেৰি ইয়াতে বহিম আমি গোটেইবিলাক গুচি আহিলোঁ ইয়াতে নাম লৈ আছে আপোনালোককো অলপ দেখাওঁ আপোনালোকে শুনক বহি দিছোঁ আৰু শুনি পানি যাম 10টামান বজাত যাম আৰু